1855 চনৰ পৰা ইংলেণ্ডত ICS পৰীক্ষা অনুষ্ঠিত কৰিবলৈ আৰম্ভ কৰা হয় আৰু ইয়াৰ ঠিক 8 বছৰৰ পিছত অৰ্থাৎ 1863 চনত পোনপ্ৰথমবাৰৰ বাবে এজন ভাৰতীয়ই ICS পৰীক্ষাত সফল হৈ সমগ্ৰ দেশৰ বাবে গৌৰৱ কঢ়িয়াই আনিছিল। সেই বিশেষ ব্যক্তিজনৰ বিষয়ে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনৰ লিংক দিয়া আছে, আপোনালোকে চাব পাৰিব। এতিয়া আহিছোঁ ভিডিঅ'টোৰ মূল বিষয়, ICS বিষয়া হোৱা প্ৰথম অসমীয়া ব্যক্তিজনৰ বিষয়ে। ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে মই ডিকে দাস আপোনালোকক ৱেলকাম কৰিছোঁ ওৱান নেশ্যনলৈ। অসমৰ পশ্চিম সীমাত অৱস্থিত ৰাজ্য হৈছে পশ্চিমবংগ, পূৰ্বৰ বংগদেশ বা বেংগল। আজিৰ পৰা 150-200 বছৰ আগতে বংগদেশত গৈ কলেজত নামভৰ্তি কৰি ডিগ্ৰী অৰ্জন কৰাটো অসমীয়া ছাত্ৰ ছাত্ৰীৰ বাবে খুবেই টান আছিল। আপোনালোকে হয়তো জানে যে অসমত প্ৰথম ৰেল চলিছিল 1883 চনত, সেয়াও কেৱল ডিব্ৰুগড়ৰ পৰা শদিয়াৰ মাজতহে, ভাৰতৰ আন আন ৰাজ্যলৈ নহয়। কিন্তু 1869 চনতে এজন অসমীয়াই কলিকতাৰ প্ৰেচিডেন্সি কলেজৰ পৰা প্ৰথম বিভাগত স্নাতক ডিগ্ৰী লাভ কৰিছিল, যিজন আছিল প্ৰথম অসমীয়া স্নাতক, ফাৰ্ষ্ট গ্ৰেজুৱেট অফ আছাম। আৰু সেই মহান ব্যক্তিজনৰ নাম আছিল আনন্দৰাম বৰুৱা। 1850 চনৰ 21 মে' তাৰিখে উত্তৰ গুৱাহাটীৰ ৰজাদুৱাৰত জন্মগ্ৰহণ কৰা আনন্দৰাম বৰুৱাৰ পিতৃৰ নাম আছিল গৰ্গৰাম বৰুৱা আৰু মাতৃৰ নাম আছিল দুৰ্লভেশ্বৰী বৰুৱা। সংস্কৃত প্ৰেমী পিতা গৰ্গৰাম বৰুৱাৰ বিশেষ আগ্ৰহ আৰু যত্নৰ গুণতেই আনন্দৰাম বৰুৱা সৰুতেই সংস্কৃতৰ প্ৰতি অতিকৈ আকৃষ্ট হৈছিল। আনন্দৰাম বৰুৱা আছিল পাশ্চ্য আৰু পাশ্চাত্যৰ সমন্বয় সাধক। আনন্দৰাম বৰুৱাৰ দ্বাৰা ৰচিত গ্ৰন্থসমূহৰ নাম ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত উল্লেখ কৰা আছে। অসমৰ প্ৰথমজন গ্ৰেজুৱেট হোৱাৰ উপৰিও আনন্দৰাম বৰুৱাই 1872 চনত ইংলেণ্ডত অনুষ্ঠিত হোৱা ICS পৰীক্ষাত সফলতা লাভ কৰিছিল। ICS পৰীক্ষাত সফলতা লাভ কৰা এওঁ পঞ্চমজন ভাৰতীয় আছিল আৰু প্ৰথমজন অসমীয়া ব্যক্তি আছিল। ICS বিষয়াৰূপে আনন্দৰাম বৰুৱাই শিৱসাগৰৰ সহকাৰী আয়ুক্তৰ পদত যোগদান কৰে। শিৱসাগৰৰ পাছত তেওঁ বংগদেশলৈ বদলি হৈ যায় আৰু পাছলৈ জিলা মেজিষ্ট্ৰেট পদত কাৰ্যনিৰ্বাহ কৰে। ব্ৰিটিছ শাসনকালত জিলা মেজিষ্ট্ৰেট পদত অধিষ্ঠিত হোৱা আনন্দৰাম বৰুৱাই হ'ল প্ৰথমজন অসমীয়া। কৰ্ম আৰু সাধনাই আছিল আনন্দৰাম বৰুৱাৰ জীৱনৰ মূল মন্ত্ৰ। তেওঁ আজীৱন অবিবাহিত আছিল। অসমৰ এইজনা সুসন্তানৰ মাত্ৰ 39 বছৰ বয়সতে 1889 চনৰ 19 জানুৱাৰী তাৰিখে মৃত্যু হয়। তেওঁৰ মহান আদৰ্শ আজি আমাৰ বাবে সদায় অনুকৰণীয় হৈ ৰ'ব। এনেধৰণৰ ভিডিঅ'বোৰৰ বাবে ওৱান নেশ্যন চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানতে এৰিছোঁ, ধন্যবাদ।